মৰাণত তিনিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে ৰাইজৰ দলৰ প্ৰথম ৰাজ্যিক অভিৱৰ্তন আজি অভিৱৰ্তনৰ দ্বিতীয়টো দিন আজি অভিৱৰ্তনত নৱগঠিত দলটোৰ ৰূপৰেখা সংবিধান আৰু কাৰ্যনিৰ্বাহক সমিতি গঠন কৰা হ'ব নিৰ্বাচিত হ'ব সভাপতি সম্পাদককে ধৰি শীৰ্ষ বিষয়ববীয়াসকল আৰু এই মুহূৰ্তত আমি পোনপটীয়া সম্প্ৰচাৰযোগে সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক অমিত চৌধুৰীৰ সৈতে অমিত আপোনাৰ ওচৰলৈ আহিছোঁ আজি কেতিয়াৰ পৰা প্ৰথম কাৰ্যসূচী অনুষ্ঠিত হ'ব আৰু কি কি কাৰ্যসূচী আছে ক্ৰমান্বয়ে আমি জানিব বিচাৰিছোঁ আপোনাৰ পৰা সবিশেষ অমিত হয় বৰখাচী মৰাণত ৰাইজৰ দলৰ যি তিনিদিনীয়া জাতীয় অভিৱৰ্তন অনুষ্ঠিত হৈ আছে তাৰে আজি দ্বিতীয়টো দিন কিন্তু কালি নিশালৈকে আচলতে বহু নিশালৈকে প্ৰায় আঢ়ৈটামান বজালৈকে প্ৰতিনিধি সভা অনুষ্ঠিত হৈ আছিল বহুসংখ্যক ৰাইজ বহুসংখ্যক ৰাইজৰ দলৰ সমৰ্থক এই প্ৰতিনিধি সভাত অংশগ্ৰহণ কৰিছিল প্ৰায় পাঁচ হাজাৰ লোক অংশগ্ৰহণ কৰিছিল আৰু আমি জানিব পাৰিছোঁ যে এই কাৰ্যনিৰ্বাহক সমিতি কেনেধৰণে হ'ব সেই তাৰ ওপৰত আলোচনা হৈছিল আৰু বিশেষকৈ সংবিধান সংবিধানৰ ওপৰত আলোচনা হৈ গৃহীত কৰা হৈছে বুলি আমি জানিব পাৰিছোঁ আজি দ্বিতীয় দিনা বজাত দিগদৰ্শন নামৰ এক অনুষ্ঠান অনুষ্ঠিত হ'ব য'ত বিভিন্ন জাতীয় জনগোষ্ঠীয় দলৰ নেতাসকল আহি উপস্থিত হ'ব আৰু ভৱিষ্যত কাৰ্যপন্থা কেনেদৰে হ'ব ৰাইজৰ দলৰ তাৰ ওপৰত আলোচনা কৰা হ'ব আৰু আমি জানিব পাৰিছোঁ যে সভাপতি এজন কাৰ্যকৰী সভাপতি তিনিজন মুখ্য সম্পাদক পাঁচজনক লৈ প্ৰায় একাৱন্নজনীয়া কাৰ্যনিৰ্বাহ সমিতি গঠন কৰা হ'ব মোৰ সৈতে উপস্থিত আছে এই মুকলি সভা মঞ্চতেই ৰূপম দাস এই ৰাইজৰ দলৰ মুখ্য আহ্বায়ক ৰূপম দাস ৰুবুল দাস আপোনাৰ পৰা জানিব বিচাৰিছোঁ কালি নিশা প্ৰায় আঢ়ৈটামান বজালৈকে আপোনালোকৰ প্ৰতিনিধি সভা অনুষ্ঠিত হৈছিল হয় আমাৰ কালি প্ৰায় নিশা তিনি বাজি গ'ল তেতিয়ালৈকে আমাৰ অসমৰ পৰা আমাৰ বিভিন্ন সমষ্টি কমিটি অসমৰ বিভিন্ন জিলা সমিতি পঞ্চায়ত সমিতি ৱাৰ্ড সমিতিৰ পৰা অহা প্ৰায় পাঁচ সহস্ৰাধিক অৰ্থাৎ পাঁচ হাজাৰতকৈ অধিক প্ৰতিনিধিয়ে এই প্ৰতিনিধি সভাত অংশগ্ৰহণ কৰিছিলে আৰু বহুবোৰ বহুমূলীয়া এডালে পৰামৰ্শ আগবঢ়াইছিলে অসমীয়া জাতিক সুৰক্ষিত কৰি ৰখাৰ প্ৰশ্নত আপোচবিহীনভাৱে যি সংগ্ৰাম কৰিছোঁ এই সংগ্ৰাম কেনেকৈ আমি ৰাজনৈতিক সংগ্ৰাম পৰিণত কৰিব পাৰোঁ বিভিন্ন দেহা প্ৰমাণ দিছে কিন্তু লক্ষণীয় কথাটো হ'ল যে আমাৰ সংবিধানখনত বহুবোৰ সংশোধন সংযোজনৰ পিছত প্ৰায় তিনি বজাত আমি এই সংবিধান সৰ্বসন্মতি গৃহীত কৰিছোঁ কালি আৰু আমি আশা ৰাখিছোঁ আগন্তুক সময়ত অসমীয়া জাতি সুৰক্ষিত কৰা প্ৰশ্নত আপোচবিধভাৱে সকলোৱে ঐক্যবদ্ধভাৱে এক আমি ৰাজনৈতিক মহাসংগ্ৰাম কৰিব লাগিব আৰু এই সংগ্ৰামৰ বাবে আমি সকলো প্ৰতিনিধি আমাৰ ইতিমধ্যে সাজু হৈ উঠিছে আজি কাৰ্যনিৰ্বাহ সমিতি গঠন কৰা হ'ব নিশ্চিতভাৱে আজি বিয়লি ভাগলৈ যি আমাৰ দ্বিতীয় প্ৰতিনিধি সভা অনুষ্ঠিত হ'ব এই প্ৰতিনিধি সভাত আমাৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহ কমিটিখন আমাৰ গঠন হ'ব কিন্তু মূল কথাটো হ'ল যে আমাৰ এতিয়া সংঘটিত সংবিধান মতে আমাৰ দলৰ পূৰ্ণাংগ সংবিধান মতে আমাৰ প্ৰায় একাৱন্নজনীয়া এখন কেন্দ্ৰীয় কাৰ্য সভাপতি কোনো সভাপতি আচক এইটো কথা নক'লেও ইতিমধ্যে অসমৰ ৰাইজে গমেই পাইছে যে সন্মানীয় অখিল গগৈ ডাঙৰীয়া আমাৰ দলৰ সন্মানীয় সভাপতি পদত অনুষ্ঠিত হ'ব আৰু আগন্তুক সময়ত অদ্বিতীয় অপ্ৰতিদ্বন্দ্বীভাৱে সৰ্বজন গৃহীতভাৱে অখিল গৈদাই সভাপতিসমূহ আজিৰ দিনত কি কি কাৰ্যসূচী এতিয়া ইতিমধ্যে আপোনালোকে কি আমাৰ চাফাই কৰ্ম কাৰ্যসূচী আৰম্ভ হৈছে সমূহীয়া চাফাই কাৰ্যসূচী ইয়াৰ পিছত আমাৰ বৃক্ষৰোপণ কাৰ্যসূচী আছে কিন্তু দিনৰ এঘাৰ বজাৰ পৰা অসমৰ আটাইবিলাক জাতীয় জনগোষ্ঠীয় সংগঠন যি সংগঠনসমূহ আমাৰ দলৰ গঠন প্ৰক্ৰিয়াৰ লগত জড়িত আছিলে আৰু যি সংগঠনসমূহে দীৰ্ঘদিন সংগ্ৰাম কৰি আছিলে সকলো সংগঠন সকলো জাতীয় জনগোষ্ঠীয় অনুষ্ঠানৰ নেতৃবৃন্দ আহিব আৰু আমাৰ মঞ্চত একত্ৰিত হৈ পেলাই ঐক্যবদ্ধভাৱে যি আমি সংগ্ৰাম কৰিছোঁ এই সংগ্ৰামৰ বাবে এটা দিগ নিৰ্ণয় কাৰণে চিন্তা চৰ্চা আগবঢ়াব মুকলি হ'ব হয় কাইলৈ আমাৰ শোভাযাত্ৰাৰ পিছত দিনৰ বাৰ বজাৰ পৰা মুকলি অনুষ্ঠান অনুষ্ঠিত হ'ব সেই মুকলি অনুষ্ঠানত গোটেই কথাবিলাক স্পষ্টভাৱে প্ৰকাশ কৰোঁ হয় বৰকাশী এনেদৰে আচলতে আজি দ্বিতীয় দিনা এই কাৰ্যসূচী চলিব আজি ঠিক এঘাৰ বজাত যে গুৰুত্বপূৰ্ণ সভা দিগ দিগদৰ্শন নামৰ যি এক অনুষ্ঠান সেই অনুষ্ঠান সম্পন্ন হ'ব য'ত বিভিন্ন জাতীয় জনগোষ্ঠীয় দলৰ নেতাসকলো উপস্থিত হ'ব থাকিব আৰু ভৱিষ্যত কাৰ্যপন্থা কেনেদৰে আগবঢ়াই লৈ যাব ৰাইজৰ দলে তাৰ ওপৰত বিস্তৃতভাৱে আলোচনা কৰা হ'ব